জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ চেৰিকালচাৰ আছাম এডমিশ্যন 2022 সম্পৰ্কে। চেৰিকালচাৰ আছাম এডমিশ্যন 2022 1 year চাৰ্টিফিকেট কোৰ্চ সম্পৰ্কে আজি তোমালোকক জনাবলৈ লৈছোঁ। চেৰিকালচাৰৰ এই এবছৰীয়া পাঠ্যক্ৰমৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিবা আৰু আবেদনৰ বাবে যোগ্যতা কি কি লাগিব আজি এই ভিডিঅ'টোত সেই সম্পৰ্কে আলোচনা কৰিবলৈ লৈছোঁ। প্ৰথম তোমালোকে কেটেগৰী ৱাইজ চোৱা সিট কেপাচিটি কিমান আছে। নেম অফ কোৰ্স হল 1 year চাৰ্টিফিকেট কোৰ্স ট্ৰেইনিং আৰু নাম্বাৰ অফ সিট হল 30 অনলি 30 কথাটো মন কৰিবা। কেটেগৰী ৱাইজ সিট কেপাচিটি চোৱা ফৰ জেনেৰেল কেণ্ডিডেটছ 12 EWS কেণ্ডিডেট 3 OBC MOBC কেণ্ডিডেটৰ বাবে 8 আৰু STP হলে 3 STHৰ বাবে 1 আৰু SC কেণ্ডিডেটৰ বাবে 2 PWD কেণ্ডিডেটৰ বাবে অনলি 1 সিট। নেম অফ ইনষ্টিটিউট হল Sericulture Training Institute Titabar Jorhat Assam। Education qualification কি কি লাগিব চাই লোৱা। Who have passed higher secondary science examination or its equivalent with biology as one subject from any recognized board, council or university and are permanent resident of Assam and at least 45 marks in higher secondary level। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে সায়েন্সত তেওঁলোকৰ পাৰ্চেণ্টেজ যাৰ 45% আছে তেওঁলোকে এই 1 year কোৰ্সৰ বাবে এপ্লাই কৰিব পাৰিব। ইয়াৰ লগতে অন্য ষ্টুডেণ্টেও পাৰিব যদি বায়োলজিক এটা সাবজেক্ট হিচাপে লৈ যদি অন্য ইকুইভেলেন্ট পাঠ্যক্ৰম কোনোবাই পঢ়িছে তেতিয়া তেওঁলোকেও এই সাৰ্টিফিকেট কোৰ্সৰ বাবে আবেদন কৰিব পাৰিব। এজ লিমিটটো যিহেতু 18 years to 25 years অৰ্থাৎ 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত। মানে কথাটো এনেকুৱা যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে সেই সকলেও পাৰিব আৰু 25 ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে কিন্তু 25 বছৰ এতিয়াও কমপ্লিট হোৱা নাই তেওঁলোকেও পাৰিব। মানে 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত অৰ্থাৎ কোনোবাই যদি BA পাছ কৰি BSc পাছ কৰি বহি আছে বা MSc পাছ কৰি আছে তেওঁলোকেও এই কোৰ্সৰ বাবে আবেদন কৰিব পাৰিব যিহেতু কোৰ্সটো এবছৰীয়া হয় ট্ৰেইনিং কোৰ্স হয়। কোৰ্সটো সম্পৰ্কে তোমালোকে চোৱা। কোৰ্সটো হল সাৰ্টিফিকেট কোৰ্স সিট হল 30 ইনষ্টিটিউট চেৰিকালচাৰ ট্ৰেইনিং ইনষ্টিটিউট সেশন 22-23 এপ্লাই মোড হল অফলাইন। অফলাইনত তোমালোকে এপ্লাই কৰিব লাগিব চোৱা। এপ্লিকেশ্যন ইন দ্য প্ৰেছক্ৰাইব ফৰ্ম ইজ টু বি ছাবমিটেড টু দ্য প্ৰিন্সিপাল চেৰিকালচাৰ ট্ৰেইনিং ইনষ্টিটিউট আছাম তিতাবৰ PO পুৰণা তিতাবৰ ডিষ্ট্ৰিক্ট যোৰহাট পিনক'ড 785-632 এইটো এড্ৰেছত তোমালোকে কি কৰিব লাগিব প্ৰেছক্ৰাইব ফৰ্মত এপ্লাই কৰিব লাগিব আৰু লাষ্ট ডেট মনত ৰাখা 18/8/2022 অৰ্থাৎ 18 আগষ্ট লাষ্ট ডেট। যদি তোমালোক সিলেক্টেড হোৱা Selected candidates are entitled for a monthly stipend of ₹125 যিসকল সিলেক্ট হ'ব তেওঁলোকৰ কাৰণে 125 টকাকৈ কি হ'ব মাহে দিয়া হ'ব। মাহে ষ্টাইপেণ্ড হিচাপে 125 টকাকৈ দিয়া হ'ব। যদি তোমালোকে সম্পূৰ্ণ নোটিছখন চাব খোজা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম তাতে চাব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।